পঢ়াৰ পিছত তেওঁলোকে ব্যক্তিগতভাৱে চিকিৎসা কৰিব লাগে। যেনেকৈ আমি আজি য'ত আমাৰ পোষ্ট খালি তাত আমি পোষ্ট দিম। এতিয়া হোমিওপেথি কলেজ কেইখনৰ পৰা ধৰক 150 চিকিৎসক 200 চিকিৎসক প্ৰত্যেক বছৰে ওলাব। এতিয়া তেওঁলোকক যদি আমি চাকৰি দিব লাগে, কালিতো কটনৰ পৰা বি এ পাছ কৰা মানুহখিনিও ক'ব আমাকো চাকৰি দিয়ক। কিন্তু তেওঁলোকৰ সুবিধা আছিল যে আপুনি গ্ৰাম্য অঞ্চলত তেওঁলোকক নিযুক্তি দিব পাৰে। তেওঁলোকক চাওক, মানুহে নামানে নহয়, এলোপেথিকৰ জেগাটো হোমিওপেথিক নামানে। যদি আয়ুষটো মানে, কাৰণ আয়ুষৰ ট্ৰিটমেণ্টৰ যিটো প্ৰচিডিউৰ ঔষধ, সেইখিনি ঔষধ অলপ আমাৰ এলোপেথিকৰ লগত ক'ৰবাত ক'ৰবাত মিলে। কিন্তু আমি আয়ুষো দিব নোৱাৰোঁ, মানুহৰ ডিমাণ্ডটো এলোপেথিক। হোমিওপেথিক আমি দিছোঁ, NRHM অহাৰ পিছত 225 গৰাকী হোমিওপেথিক চিকিৎসক দিছোঁ। চৰকাৰ অহাৰ পিছত 75 গৰাকী, মানে গভৰ্ণমেণ্টত 75 গৰাকী আছে। কিন্তু কালি যদি আপুনি 2000 প্ৰত্যেক বছৰে 150 হোমিও চিকিৎসকক চাকৰি দিয়ে, এসময়ত 20 বছৰত 2000 হোমিও চিকিৎসক হ'ব। আপুনি যাব জানো তেওঁলোকে হোমিওটো, তেওঁলোকে যদি চেম্বাৰ খোলে হোমিওৰ কাৰণে মানুহ তেওঁলোকৰ ওচৰত যাব। দে হেভ বিন মেড এ কেপেবল হিউমেন বিং। তেওঁলোকে যি পঢ়ে বোলে MBBS ষ্টুডেণ্টো একেবাৰে মানে দৰব, সেইটো যদি পাব্লিকে যদি মানে, কালি যদি আপোনাক পাব্লিকে নামানে বুলি আপুনি কেনেকৈ কয়? এইটো আমিতো দিলে এপইণ্টমেণ্ট দিলে হুলস্থুল লগাই দিয়ে যে আমাক এলোপেথিক ডক্টৰ লাগে। যিবিলাক গাঁৱৰ মানুহ মোৰ ওচৰত মেমৰেণ্ডাম লৈ আহে, আমাৰ গাঁৱত এজন এলোপেথিক চিকিৎসক নিযুক্তি দিয়াৰ দাবী, আমাৰ গাঁৱত এজন শিশু বিশেষজ্ঞক নিযুক্তি দিয়াৰ দাবী, আমাৰ গাঁৱত এজন স্ত্ৰী ৰোগ বিশেষজ্ঞ নিযুক্তি দিয়াৰ দাবী, আমিতো সেইটো দাবীহে পাওঁ। আপুনি হোমিওপেথিকটো এডিশ্যনেল কৰিব পাৰে যে তিনিজন এলোপেথিক দিলে, লগত এজন আয়ুৰ্বেদিক দিলে, এজন হোমিওপেথিক দিলে। কিন্তু সেই এডিশ্যনেল দিব পৰা চৰকাৰৰ বিত্তীয় ক্ষমতাটো বৰ্তমান নাই। ঠিক আছে, মই ঠিক আছে, হিমন্ত বিশ্ব শৰ্মা, মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব, কিন্তু মই হিমন্ত বিশ্বৰ লগত কথা পাতিম। ৰাজনীতি